Madhurima. Agbarhaise Amritanjan Strong Double Power. Godress Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব জ্যোতিষ শাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শর্মা আৰু প্ৰশান্ত কুমাৰ শর্মাৰ পৰা আপোনালোকে যদি কিবা পৰামৰ্শ লবলৈ বিচাৰিছে জ্যোতিষ শাস্ত্ৰ সম্পৰ্কীয় তেনেহলে দেই নকৰিব হুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হক কোনো পলম নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ প্ৰশান্ত ডাঙৰীয়া অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ হয় আৰু জ্যোতিষ শাস্ত্ৰ সম্পৰ্কীয় কথা পাতিম বিশেষকৈ আজি কথা পাতিম যে ব্যক্তি এজনৰ ৰাশিটোৱে তেওঁৰ সম্পূৰ্ণ জীৱন এটাত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলায় বা ৰাশিটোৱে কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি কথা নিৰ্বাচন কৰে সেই বিষয়ে আমি কথা পাতিম ঠিক আছে একচুৱেলি ৰাশি হ'ল আপোনাৰ গোটেই মানুহটোৰ স্বভাৱ চৰিত্ৰ পৰা কৰ্মজীৱনীলৈ গোটেইবিলাক বস্তু ডিপেণ্ড কৰে এটা ৰাশি যেতিয়া যিকোনো ৰাশিয়ে হ'ব পাৰে ধৰক আমাৰ সূৰ্যমণ্ডলত 12টা হেৰি আছে ৰাশি আছে যিকোনো ৰাশিৰ বিষয়ে যেতিয়া ক'ম যে আমুক ৰাশি হয় চাপ'জ মেঘ ৰাশিৰ কথাই ক'লোঁ যে মেঘ ৰাশি বুলি কোৱাৰ লগে লগে মানুহজনৰ কিছুমান পজিটিভ কিছুমান নিগেটিভ কিছুমান চাইন থাকে যে মানুহজন কেনেকুৱা ধৰণৰ কৰিব ইন ফিউচাৰ কি হ'ব কেনেকুৱা ধৰণৰ কামবিলাক কৰিব সেইবিলাক মানুহটোৰ ৰাশিটোৰ ওপৰত বেছি ডিপেণ্ড কৰে ৰাশিটো যেতিয়া কোৱা যায় তেতিয়া ৰাশিক লৈ পেলাই বহুতো মানে স্বভাৱৰ কথা ব্যক্তিজনৰ ব্যক্তিত্ব কেনেকুৱা হ'ব সেয়াও নিশ্চয় অনুমান কৰিব পাৰি অঁ স্বাভাৱিক পাৰি চাপ'জ এজন চাপ'জ মেঘ ৰাশিৰ মানুহৰ যিটো ব্যক্তিত্ব হ'ব হয়তো কন্যা ৰাশিৰ ব্যক্তিত্বটো টোটেলি বেলেগ হ'ব বা সিংহ ৰাশিৰ ব্যক্তিত্ব যিটো আছে সেইটো টোটেলি বেলেগ হ'ব আৰু সেইটো এফেক্ট এণ্ড ছাইড এফেক্ট মানে বুলি কোৱাৰ লগে লগে আপুনি যেতিয়া চাব যে মানুহটোৰ কৰ্মজীৱনী কেনেকুৱা হ'ব মানুহজনৰ ঘৰুৱা লাইফটো কেনেকুৱা হ'ব মানুহজনৰ কথা বতৰা চাল চলন কেনেকুৱা হ'ব সেই গোটেই বস্তুবিলাক আপোনাৰ ডিপেণ্ড কৰে আপোনাৰ ৰাশিটোৰ ওপৰত বেছিকেলি ৰাশিটোৰ ওপৰত ডিপেণ্ড কৰে আৰু 12টা ৰাশিয়ে 12টা বেলেগ বেলেগ প্ৰভাৱটো বিস্তাৰ কৰে মানে লাইফত বেলেগ বেলেগ বিস্তাৰ কৰে যে কি নহয় কি কৰিব কি নকৰিব গোটেইখিনি বস্তু মানে ডিপেণ্ড কৰিব আল্টিমেটলি গতিকে আমি প্ৰথম ৰাশিটোৰ পৰা আৰম্ভ কৰোঁ অঁ প্ৰথম ৰাশিটো হ'ল আপোনাৰ মেঘ ৰাশি মেঘ ৰাশি আমি যদি এষ্ট্ৰলজি পইণ্ট অফ ভিউৰ পৰা চাব যাওঁ আমাৰ যিকেইটা ৰাশি আছে ৰাশিৰ প্ৰভাৱটো অলপ বেলেগ বেলেগ হয় বা মই অলপ আগতে কৈ গ'লোঁ যে প্ৰভাৱটো বেলেগ হয় চাপ'জ মেঘ ৰাশি হ'ল মংগল অধিপতি গ্ৰহ হয় মংগল অধিপতি যিটো গ্ৰহ হয় সেই গ্ৰহটোৰ আপোনাক সেনাপতি বুলি কোৱা হয় সেনাপতি হ'ব লাগিলে আপোনাৰ কি হ'ব লাগিব তেখেত কাৰ্যক্ষমতা হ'ব লাগিব স্বাধীন চেতিয়া মন হ'ব লাগিব আৰু তেখেত আল্টিমেটলি প্ৰাউড নিজক লৈ প্ৰাউড কৰিব বা তেওঁ আল্টিমেটলি আত্মনিৰ্ভৰশীল হ'ব আৰু যিখিনি তলতীয়া কৰ্মচাৰী আছে সেই কৰ্মচাৰী মানুহখিনিক ধুনীয়াকৈ চলাই লৈ যাব পাৰিব আৰু তেখেতৰ যিটো নাম হ'ব তেখেতসকলৰ যিবিলাক নাম হ'ব বা যিটো প্ৰাউড হ'ব সেইটো আল্টিমেটলি মানুহবিলাক প্ৰাউড কৰিব পাৰিব যেনেকৈ ধৰক আই এছ আই পি এছ এ চি এছ সেইবিলাকৰ আপুনি এটা বস্তু চাব সিহঁতে গভৰ্ণমেণ্ট এমপ্লয়ি হয় মিনছ সিহঁতৰ ক্ষেত্ৰত যিটো নাম বা যশস্যা থাকে সেইটো আল্টিমেটলি বহুত ভাল হয় মানে আল্টিমেটলি সেইটো হিচাপে চাব গ'লে সিহঁতৰ মানে সাংসাৰিক জীৱনটো আপুনি যদি ক'ব যায় তেনেহ'লে সিহঁতে সদায় নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি সদায় চেণ্টিমেণ্টেল থাকিব বা মৰম ভালপোৱাটো থাকিব বা দায়িত্বশীল হ'ব আৰু আপোনাৰ ধৰক তলতীয়া যিখিনি কৰ্মচাৰী থাকিব সেইখিনিতো তি ৰেছপনচিবল হ'ব চিম্পিটি এটা থাকিব বা সিহঁতে কাম ওলাব পাৰিব আৰু যদি নিগেটিভ পইণ্টৰ পৰা আমি চাব যাওঁ সেই মানুহবিলাক মানে বেছিকেলি কি হয় স্নায়ুবিক দুখৰ প্ৰব্লেম থাকে স্নায়ুবিক মিনছ নাৰ্ভজাতীয় প্ৰব্লেম আৰু বিষ জাতীয় প্ৰব্লেম যিবিলাক আছে সেইবিলাকৰ অলপ প্ৰভাৱ তাৰপিছত আপোনাৰ আহিল বিষ ৰাশি বিষ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শুক্ৰ শুক্ৰৰ অধিপতি গ্ৰহ আপুনি কিছুমান বস্তু চাব যে শুক্ৰৰ অধিপতিৰ যিবিলাক মানুহ আছে সেইবিলাক সদায় পঢ়া শুনা কিতাপ পত্ৰ এইবিলাকৰ লগত বেছি জড়িত হৈ থাকে বা কালচাৰেল দিশৰ লগত জড়িত হৈ থাকে কিন্তু বিষ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শুক্ৰ শুক্ৰৰ কাম হ'ল আপোনাৰ নীতি নিয়ম চালিউচন দিয়া বা কিছুমান কাম পৰামৰ্শদাতা এনেকুৱা টাইপৰ কামবিলাক সিহঁতে বেছি কৰে যেনেকৈ ধৰক পুৰণা সময়ত আমি যদি ক'ব যাওঁ তেনেহ'লে ৰজা আৰু মন্ত্ৰী
মন্ত্রী যিজন হয় আপুনি চাব সেইজন বিষ রাখি অধিপতি গ্রহ হয় মানে বিষয় এই করে মন্ত্রণা দিয়া বা পরামর্শ দিয়া এইবিল কাম আপনার বিষ রাখি ব্যক্তি সকলে ভালকে করিব মানে ভালদরে করিব পারে আর আপনার ধরক যে আমি কব পার বিষ অধি শুক্লাচার্য এজন হেৰি আছিল ভাল পরামর্শদাতা আছিল মানে আলটিমেটলি কি বিষ রাখি মানুষজন কিন্তু রজা হব নয় মানে বিষ রাখি মানুষ সদায় মন্ত্রণা দিয়া পরামর্শ দিয়া যেনে মানে মন্ত্রী টাইপ আলটিমেটলি কোরোনারীত বিষ রাখি যিখিনি স্বভাব চরিত্র আছে সেইখিনি হল আপনার সদায় সিহতে স্যাক্রিফাইস করে নিজক লৈ স্যাক্রিফাইস করব বা সমাজের কারণে স্যাক্রিফাইস করব বা ভাল কিবা এটা কাম করব যেটা হাজারটা প্রবলেম হোক মানুষের স্বার্থ আছে মানুষের স্বার্থের লগত জড়িত হয়ে আছে সেইবিল মানুষের স্বার্থ তো থাকি নিজরটো সদায় ত্যাগ করব ত্যাগ মনোভাব এটা থাকে আর সিহতে সদায় চিন্তা শক্তি বিচার বুদ্ধি এইবিল ক্ষেত্রে সদায় আগবড়া হয় সদায় মানে আগবাড়ি লৈ যাব পারে যে এইটো কাম করিম বা এইটো এনে করলে বেস্ট হব এইটো এনে ধরনের করলে বেস্ট হব সেই বস্তুটো ইহঁতৰ বুদ্ধিমত্তা যেটো আছে বহুত বেশি হয় বেশি থাকে আর ইহঁতে সদায় অলপ এগ্রিকালচার রিলেটেড যেনে কৃষিজীবী যেটা কয় কৃষি মানে আজিকালি তো কৃষি রিলেটেড যদি আপনি কব যায় কৃষি তো নহয় আলটিমেটলি বাগিচা থাকে বাগিচাতে হয়তো ইন্টারেস্টেড হবো এইবিল মানে অল্প বাগিচা বা কৃষি এনেকা ধরনের রিলেটেড বস্তুবিল ইন্টারেস্ট বেশি হয় ভূমির সঙ্গে জড়িত কামবিল বেশি জড়িত হয়ে থাকে আর নেগেটিভ যদি পয়েন্ট অফ ভিউ চা যায় কেনকা হয় নেগেটিভ কি থাকে ইহতে বেসিক্যালি সদায় অল্প ফিনান্সিয়াল সাইডের অল্প প্রবলেম এটা থাকে মানে সদায় মেন্টালি হুডু থাকে যে পয়সা যদি পাবলগা আছে হয়তো নাপালে বা সদায় ফিনান্সিয়াল সাইডত অলপমান সিহঁতে টেনশন এটা লৈ থাকিব লগা হয় থাকিলেও মানে নাথাকা এনেকা ধরনের একটা হেৰি হয় আর সিহঁতৰ কি হয় প্রেসাব রিলেটেড যেটো বহুমূত্র বলে কয় প্রেসাব রিলেটেড কিছুমান প্রবলেম কিছুমান ক্রিয়েট হয় মানে আলটিমেটলি দেখিবলে পোৱা যায় এবাৰ আহো আমি পরবর্তী রাখি মিথুন রাখিলে মিথুন নাকি অধিপতি গ্রহ হল বুধ বুধ হল বাল্য গ্রহ বলে কোয়া হয় আমার জ্যোতিষ শাস্ত্র মতে দি বাল্য গ্রহ মানে কি সদায় যুবরাজ সদায় যুবরাজ যুবরাজের কাম হল মানে রজার তলত যুবরাজ বলে কয় যুবরাজের নেক্সট হেৰি হয় এটা কথা হল সিহঁতর যেটো কাম বা সিহঁতৰ যিটো কাৰ্যক্ষমতা আছে সিহঁতৰ অলপ টোটেলি বেলেগ হৈ যায় আৰু সিহঁতৰ যিটো কাৰ্যৱলী আছে সিহঁতক চবেই ভাল পায় লাইক কৰে আৰু সিহঁতৰ জ্ঞান চিন্তা শক্তিৰ ক্ষেত্ৰত ভাল হয় ৰাজপ্ৰিয় হয় মানে চাপ'জ ৰজাৰ পুতেক যুৱৰাজ হ'ল বা চামথিং যুৱৰাজ হ'ল তাক চব মানে ভাল পাব বা লাইক কৰিব সকলোৰে মৰমৰ হয় আদৰৰ হয় আৰু মানে মানে তেখেতে নিজক লৈ প্ৰাউড কৰিব নালাগে বেলেগে তেখেতক লৈ কিনে প্ৰাউড কৰিব যশস্বী হয় মানে আৰু তেখেতৰ মানে সদায় টকা পইচা থাকিব আল্টিমেটলি টকা পইচা থাকিব আৰু গান বজনা এইবিলাক ক্ষেত্ৰত ইণ্টাৰেষ্টেড হ'ব মানে ধৰক ইণ্টাৰেষ্টেড হয়তো নিজেও গাবও পাৰে বা বেলেগৰ গান শুনি ভালো হ'ব পাৰে অলপ কলাৰ লগতো অলপ জড়িত হৈ থাকিব এনেকুৱা ধৰণৰ বস্তুবিলাকৰ লগত মানে আল্টিমেটলি ইণ্টাৰেষ্ট থাকিব মানে আল্টিমেটলি নিশ্চয় এবাৰ আমি তাৰ পিছত ৰাখি দিলে তাৰ আগত আমি নেগেটিভ পইণ্টটো অলপ কৈ দিওঁ মানে মিথুন ৰাখি যিটো হেৰি হয় মানে বহুত বুধৰ একচুৱেলি প্ৰব্লেমটো থাকে আপোনাৰ চকুৰ প্ৰব্লেম কিছুমান থাকিব কাণৰ প্ৰব্লেম থাকিব আৰু বুকুৰ প্ৰব্লেমৰ কাৰণে হ'ব মানে অলপ প্ৰব্লেম থাকিব মানে চকু ধৰক চকুৰ স্মৃতি শক্তি হ'ব বা কেটেক পৰিব পাৰে বুকুৰ বিষ হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰব্লেম কিছুমান থাকিব যিটোত আপোনাৰ হয়তো ডক্টৰৰ পৰা মানে পৰামৰ্শ ল'ব লাগিব মানে আল্টিমেটলি আমি কৰ্কট ৰাখি অধিপতি গ্ৰহ হ'ল চন্দ্ৰ আৰু চন্দ্ৰ হ'ল ৰজা ৰজা মানে সিহঁতে সদায় বেলেগৰ পৰা দিয়া পৰামৰ্শ ল'ব আৰু সিহঁতে নিজেই মানে আল্টিমেটলি কামটো কৰিব অৰ্ডাৰ দিব ডিচিশ্যন জাজমেণ্ট এটা দিব যে মই সেইটো কৰ সেইটো কৰ সেইটো কৰ এনেকুৱা টাইপৰ কিছুমান হেৰি হ'ব এতিয়া কথা হ'ল ৰজা এজন হ'ব লাগিলেতো বহুত কোৱালিটি থাকিব লাগিব জ্ঞান থাকিব লাগিব ডিচিশ্যন কেপাচিটি থাকিব লাগিব নলেজ থাকিব লাগিব গোটেইবিলাক বস্তুৰ লগত তেখেতে সাঙুৰিয়ে এজন ৰজা হ'ব পাৰে গতিকে কৰ্কট ৰাশিৰ অধিপতি যিখিনি মানুহ আছে এইখিনি অধিপতি মানুহখিনি সদায় ধাৰ্মিক হয় সদায় ধৰ্ম কৰ্মৰ লগত জড়িত হৈ থাকিব সিহঁতে অন্যায় অন্যায় বোলা বস্তুটো একদম লাইক নকৰিব সদায় ধাৰ্মিক ধৰ্মৰ মাজেৰে চলি যাব সিহঁতে হয়তো হয়তো আমি এনেকুৱা ধৰণৰ কৰিব পাৰোঁ যে আমি ৰাতিপুৱা উঠি সেৱা গা চা গা পা ধুই কিনে আপুনি ধৰক পূজা অৰ্চনা নকৰিব পাৰোঁ কিন্তু সিহঁতে সদায় কিন্তু নীতি নিয়মবিলাক মানি চলিব আৰু সিহঁতে সদায় ধনী হ'ব জ্ঞান চিন্তা শক্তিটো বহুত ভাল হ'ব আৰু সাংসাৰিক দিশৰ পৰা চাব গ'লে সিহঁতৰ সদায় ল'ৰা ছোৱালী কম হ'ব ল'ৰা ছোৱালী কম হ'ব আৰু ল'ৰা ছোৱালীৰ প্ৰতি সদায় মৰম স্নেহটো বহুত বেছি হ'ব আৰু সেইটো হিচাপে আমি যদি ক'ব যাওঁ যে নিগেটিভ পইণ্টৰ পৰা আমি চাব যাওঁ সিহঁতৰ সদায় মানসিক কিছুমান মানে আপ এণ্ড ডাউন এটা চলি থাকিব অশান্তি কিছুমান চলি থাকিব চাপ'জ কিবা এটা আশা কৰিছিল সেইটো ফুলফিল নহ'ল বা
সিহঁতে যিটো কৰিব বিচাৰিছিল তাত সেইটো ভাল নহ'ল, এনেকুৱা সেইটো বস্তুটোৰ লগত অলপ অশান্তি বোলা বস্তু এটা জড়িত হৈ থাকিব। আমি কথা পাতিম আৰু, কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে পুনৰ উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে জ্যোতিষ শাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মা। আহক, তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ। হয়, এইবাৰ আমি আহোঁ পৰৱৰ্তী ৰাশিটোলৈ, সিংহ ৰাশিৰ বিষয়ে কথা পাতোঁ এইবাৰ। সিংহ ৰাশিৰ অধিপতি গ্ৰহ হ'ল ৰবি। ৰবি হ'ল আপোনাৰ ৰজা। ৰজা যেতিয়া কোৱা যায় তেখেতৰ কিছুমান কোৱালিটি থাকিব লাগিব, যেনে কৰ্কট ৰাশিৰ লগত অলপ মিলেও মানে, কিন্তু সিংহ ৰাশিৰ অধিপত্যটো বেছি হয়। সিহঁতৰ অধিপতি যিখিনি মানুহ আছে সেইখিনি মানুহবিলাক কি হয়, সদায় সাহস থাকিব আৰু পটককৈ কিবা এটা কথাত হয়তো খং উঠিব, ডাইৰেক্টলি কিবা এটা নক'বলৈ কথা কৈ দিব। সিহঁতৰ বুদ্ধিমান হ'ব, অভিমানী হ'ব আৰু অলপমান বিলাসী, যিটো আছে বিলাসী অলপমান বেছি হেৰি প্ৰাধান্য দিব আৰু সিহঁতে সদায় স্ব অভিমানী হয়। আৰু সেইটো হিচাপে আমি যদি চাব যাওঁ, সিহঁতৰ নিগেটিভ পইণ্টৰ বিষয়ে আমি ক'ব যাওঁ, তেতিয়াহ'লে সদায় অলপ অস্থিৰতা মেণ্টেলি থাকিব, মানে চিজিল হ'ব, মানে সিহঁতৰ মানে যিটো কাম কৰিম বুলি ভাবিছিল সেইটো নহ'ল, সেইটো কাৰণে মাইণ্ড মেণ্টেলি অৰ্ডাৰ অস্থিৰ হৈ থাকিব। কামটো হয়তো ডিচিজন এটা লোৱাৰ আগতে অস্থিৰ এটা মেণ্টেলি ভুগি থাকিব, অস্থিৰতাত ভুগিব তেওঁলোকে। হয়, এবাৰ আমি আহোঁ পৰৱৰ্তী ৰাশিটোলৈ, কন্যা ৰাশি হ'ব নিশ্চয়। কন্যা ৰাশিৰ অধিপতি গ্ৰহ হ'ল বুধ, আৰু বুধৰ যিখিনি প্ৰাধান্য আছে সেইখিনি হ'ল যুৱৰাজ, আগতে ক'লোঁ মিথুন ৰাশিৰ দৰে, কিন্তু সিহঁতৰ কামবিলাক সদায় ফাষ্ট হ'ব, সদায় সিহঁত জ্ঞান চিন্তা শক্তিৰ ক্ষেত্ৰত বহুত ভাল হ'ব আৰু সিহঁতে সদায় ধাৰ্মিক ডিচিশ্যনবিলাকেই ল'ব, পজিটিভ এনাৰ্জি যিটো আছে সেইটো সিহঁতৰ ক্ষেত্ৰত পোৱা যাব। তাৰপিছত সিহঁতে সদায় কিন্তু এটা গুড চাইন থাকে, সিহঁতে পৰধন লাভ কৰিব, মানে ধৰক হোপ কৰা নাছিল, হয়তো পেৰেণ্টছৰ পৰা হওক বা ফ্ৰেণ্ড চাৰ্কলৰ পৰা হওক, সিহঁতে হোপ কৰা নাছিল, সিহঁতৰ সেইৰ পৰা মানে আশা নকৰাকৈয়ে কিছুমান বস্তু তেওঁলোকৰ জীৱনলৈ আহি যাব, মানে আহি যাব বা লাভ হ'ব মানে আল্টিমেটলি। আৰু সদায় সিহঁতে সংগীতৰ প্ৰতি ৰুচিটো থাকিব, মানে ইণ্টাৰেষ্টটো সংগীতৰ প্ৰতি থাকিব। আৰু সেই হিচাপে আমি যদি চাওঁ নিগেটিভ পইণ্ট যিটো আছে, নিগেটিভ পইণ্টৰ পৰা আমি যদি চাব যাওঁ, সিহঁতে সদায় অলপ ফেমিলি লাইফটো অলপমান দুখ থাকিব, মানে অলপমান মানে মতানৈক্য কিছুমান থাকিব বা যিটো হেৰি হ'ব, ধৰক কিছুমান কাম কৰিব বিচাৰে সেই কামটো সদায় বাধাটো বেছি পাব, মানে কাম কৰিব হয়তো কামটো ষ্টাৰ্ট কৰিছে কৰাৰ আগতে কোনোবাই ক'লে যে এইটো কাম নকৰিবি, এইটো ভুল হ'ব বা এনেকুৱা ধৰণৰ যুদু মুদু থাকিব, সদায় কিবা নহয় কিবা এটা বাধা থাকিব মানে আল্টিমেটলি। এবাৰ আহিছোঁ আমি তুলা ৰাখিলৈ। তুলা ৰাখি অধিপতি গ্ৰহ হ'ল শুক্ৰ। শুক্ৰ অধিপতি মানুহবিলাক সদায় চিন্তাশীল, কিতাপৰ লগত জড়িত হৈ থাকে বা সিহঁতে সদায় চিন্তা মানে এনেকুৱা ধৰণৰ চিন্তা কৰে যিটো মানে সৃষ্টিমূলক চিন্তাবিলাক বেছি কৰে, গতিকে সিহঁত সদায় জ্ঞানী হ'ব, সিহঁতে ধাৰ্মিক হ'ব, বিশ্বাসী হ'ব আৰু সিহঁতে সদায় যিকোনো মানুহৰ লগত সমভাৱতে লাগিব, মানে সদায় মানে মিউচুৱেল আণ্ডাৰষ্টেণ্ডিঙত কিবা এটা কাম কৰিব বিচাৰিব। আৰু সিহঁতৰ যদি নিগেটিভ পইণ্টৰ পৰা আমি চাব যাওঁ, তেতিয়া সিহঁতৰ কিছুমান প্ৰব্লেম থাকিব, যিটো ধৰক আপোনাৰ দাঁতৰ যিটো প্ৰব্লেম আছে, দাঁতৰ ৰোগত আপোনাৰ ভুগিব মানে আল্টিমেটলি। আৰু হয়তো চিকিৎসা মানে চিকিৎসকৰ পৰা পৰামৰ্শ ল'ব লাগিব বা সিহঁতৰ কনচাল্ট কৰিব লাগিব যে ডক্টৰৰ পৰা যে এইটো এইটো কেনেকৈ কি হ'বলৈ, আল্টিমেটলি দাঁতৰ লগত মানে অলপ প্ৰব্লেম থাকিব। এইবাৰ আহোঁ আমি পৰৱৰ্তী ৰাখিলে, বৃশ্চিক ৰাখিলে। বৃশ্চিক ৰাখি অধিপতি গ্ৰহবিলাক হ'ল মানে অধিপতি গ্ৰহ হ'ল আপোনাৰ মংগল, আৰু মংগলৰ যিখিনি কৰ্ম আছে সেইখিনি বৃশ্চিক ৰাখিৰ ক্ষেত্ৰত অলপ বেলেগ হৈ যায়। সিহঁতে সদায় ৰাজকীয় যিটো হেৰি আছে সিহঁতে ৰাজকীয় হেৰি প্ৰভাৱটো বিস্তাৰ কৰিব, সিহঁতে সদায় ত্যাগী হ'ব, চিন্তাশীল ব্যক্তি হ'ব আৰু সদায় ডিচিশ্যনবিলাক সাহসী হ'ব মানে আল্টিমেটলি, সদায় মানে এনেকুৱা চিন্তা কৰিব যে হয় এইটো কামটো মই কৰিমেই, এইটো কামটো কৰিলে আগবাঢ়িব পাৰিম। আৰু সিহঁতৰ তলৰ পৰামৰ্শদাতা হিচাপে সিহঁতৰ যিখিনি চাবুদিনত থাকিব, পালি পহৰীয়া থাকিব, সেইখিনি আগবঢ়াই লৈ যাব পাৰিব। আৰু সিহঁতৰ নিগেটিভ পইণ্টৰ পৰা আমি যদি চাব যাওঁ, সিহঁতৰ মাজে মাজে আপোনাৰ চকু কাণ নাক এইকেইটা অলপমান মাজে মাজে আপোনাৰ অলপ প্ৰব্লেম ফেচ কৰিব বা সিহঁতে কি হ'ব ডক্টৰৰ পৰা আল্টিমেটলি পৰামৰ্শ ল'ব লগা হ'ব পাৰে মানে আল্টিমেটলি। এইবাৰ আহোঁ আমি ধনু ৰাশিটোলৈ। ধনু ৰাশিৰ যিখিনি ব্যক্তি আছে সেইখিনি সদায় ধনু ৰাশিৰ ব্যক্তিৰ পাৰ্চন হ'ল বৃহস্পতি। বৃহস্পতিৰ অধিপতি যেতিয়া হ'ব আল্টিমেটলি সিহঁতৰ কাম মানে কামবিলাক যিবিলাক আছে
এবিলাক অটোমেটিক ধীরহস্তির হবো ধীরহস্তির হবো আর লগতে ধনু রাখির ব্যক্তি সকলৰ কেনুকা কেনুকা ধৰণৰ বিশেষত্ব দেখিবলৈ পোৱা যাব আমি কথা পাতিম সেই বিষয়ে কিন্তু বিৰতি তাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি অনুষ্ঠানটিত আমাৰ সৈতে আছে জ্যোতিষশাস্ত্ৰ বিশেষজ্ঞ প্ৰশান্ত কুমাৰ শৰ্মা আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু প্ৰশান্ত ডাঙৰীয়া আমি ধনু ৰাশিৰ সম্পৰ্কে কথা পাতি আছিলোঁ ধনু ৰাশিৰ আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ বিশেষত্ব ধনু ৰাশি ব্যক্তিবিলাক সদায় ধীৰস্থিৰ হ'ব জ্ঞানী হ'ব চিন্তাশীল হ'ব আৰু কাম কৰাৰ আগতে সদায় চিন্তা কৰি কেনে আগবঢ়া ব্যক্তি হ'ব গতিকে সিহঁতে সদায় শত্ৰুৰ ওপৰত জয় কৰিব পাৰিব আৰু সিহঁতে কোনো এটা বস্তু কিবা এটা ক'লে কোনোবাই যদি কয় তাৰপিছত সিহঁতে যুক্তি তৰ্ক বা সিহঁতৰ যিটো আদৰ্শ আছে সেইটো ক'লে মানে আল্টিমেটলি পজিটিভ এটা এনাৰ্জি হ'ব আৰু দুই নম্বৰ নিগেটিভ পইণ্টৰ পৰা যদি ক'ব যাওঁ তেনেহ'লে সিহঁতৰ কিছুমান অপাৰেশ্যন ৰিলেটেড কিছুমান থাকিব হয়তো অপাৰেশ্যন কৰিব লগা হ'ব পাৰে ইন ফিউচাৰ মানে ধৰক যিবিলাক ব্যক্তি আছে আৰু এইবিলাক কি হয় অপাৰেশ্যন ৰিলেটেড মানে হ'ব পাৰে মানে কিবা হয়তো বাত বিষ হ'ল বা কিবা এটা হ'ল য'ত নেকি অপাৰেশ্যন কৰিব লগা হ'ব পাৰে তেনেকুৱা ধৰণৰ সমস্যাত ভুগিব পাৰে এইবাৰ পৰৱৰ্তী ৰাখি পেলাই আমি মকৰ ৰাশিৰ বিষয়ে কওঁ মকৰ ৰাশি হ'ল অধিপতি গ্ৰহ হ'ল আপোনাৰ শনি শনিৰ অধিপতি যেতিয়া হ'ব সিহঁতে সদায় কাৰ্য মানে যিবিলাক কাম কৰিব কাৰিকৰী ৰিলেটেড হেৰি হ'ব বা সিহঁতে সদায় দূৰচিন্তাটো খুব সোনকালে কৰিব পাৰে আৰু কিন্তু দূৰচিন্তা কৰিলেও কামটো কিন্তু লাহে লাহে কৰে মানে আল্টিমেটলি আৰু সিহঁতে সদায় নিজৰ মতেদি চলা ব্যক্তি হ'ব সিহঁতে বহুত ধনৱান ব্যক্তি হ'ব কাৰ্য কাৰখানাত সদায় পপুলাৰিটি এটা পাব আৰু সিহঁতৰ যিটো ভাৱ বিচাৰ আছে মানুহ বহুত ৰেচপেক্ট কৰিব সেইটো হিচাপে আমি যদি নিগেটিভ পইণ্ট চাব যাওঁ সিহঁতে সদায় মাজে মাজে খং মানে আহিব আৰু খঙত মানে যিকোনো এটা ডিচিশ্যন ল'ব বিচাৰিব কিন্তু সেইটো কিন্তু যেতিয়া বুজি হ'ব যে কিবা এটা ক'লোঁ পিছত যেতিয়া কৰিব যাব তেতিয়া কিন্তু আল্টিমেটলি প্ৰব্লেমটো চিন্তাশীল হয় অকণমান ব্যক্তিসকল খুব চিন্তা কৰি পেলাই নিৰ্ণয়বিলাক বা ডিচিশ্যনবিলাক হয় আৰু যদি স্বাস্থ্যৰ ক্ষেত্ৰত দেখা যায় কেনেকুৱা ধৰণৰ সমস্যা হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত সিহঁতৰ ভাল হ'ব আৰু সিহঁতৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ ধৰক ছালৰ অলপ প্ৰব্লেম থাকিব সিহঁতৰ চৰ্ম ৰোগ যিটো কয় অলপ মেণ্টেলি অলপ মানে মস্তিষ্কৰ অলপমান প্ৰব্লেম আহিব হয়তো স্নায়ুবিক দিশত হ'ব পাৰে বা সিহঁতৰ স্নায়ুবিক দিশত হ'ব পাৰে বা ব্লাড ৰিলেটেড এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম থাকিব আৰু সদায় কিন্তু মানে ল'ৰাটো লাগিলে ডক্টৰ হওক ইঞ্জিনিয়াৰ হওক সদায় মেণ্টেলি এটা টেনশ্যন এটা লৈ থাকিব টেনশ্যন মানে এনেকুৱা ধৰণৰ টেনশ্যন হ'ব যে হয়তো ল'ৰাটো ডক্টৰ বা ইঞ্জিনিয়াৰ যেনেকৈ ভাবিছিল এনেকুৱাই হ'ল হয়তো বিদেশত ছেটেল হ'ল বা ঘৰৰ পৰা দূৰত আছে সেইটো সেইকাৰণে অলপমান মেণ্টেলি অলপমান ডিষ্টাৰ্বেঞ্চ এটা থাকিব মানে কুম্ভ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শনি শনি যেতিয়া হেৰি কৰিব মানে ভাল মানে চব ভাল বুলি গতিকে সিহঁতে সদায় এইবিলাক ব্যক্তিসকল মানে কি হ'ব সদায় নিজন প্ৰিয় মানে সদায় অকলশৰীয়াকৈ থাকি ভাবি মানে অকলশৰীয়াকৈ থাকি বা কিবা এটা নিজক লৈ ভাবি বা আনক লৈ ভাবি মানে ভাল পাব আৰু সিহঁতে সদায় খ্যাতিসম্পন্ন ব্যক্তি হয় বুদ্ধিমান হয় অলপ চঞ্চল থাকে মানে কেতিয়াবা খুদু মনে থাকে এইটো কৰিম নেকি এনেকুৱা কৰিম নেকি এনে চঞ্চল মনৰ অলপমান থাকে আৰু সিহঁতে অলপমান কিবা খোৱা বস্তু দেখিলে অলপ লোভটো থাকিব লোভটো থাকিব আৰু যদি আমি যদি নিগেটিভ পইণ্টৰ পৰা আমি যদি কওঁ বৈবাহিক জীৱনত অলপমান সমস্যা থাকিব মানে অলপ ইফাল ইফাল থাকিব বা কিবা ধৰক মানে মতানৈক্যটো অলপ থাকিব বাকী এনেকুৱা স্বাস্থ্য সমস্যা নাই মানে আল্টিমেটলি মতৰ অমিল কেতিয়াবা হ'ব পাৰে প্ৰিয়জনৰ সৈতে বা জীৱন সংগীৰ সৈতে নহয় জানো হয় এবাৰ আহোঁ আমি শেষ ৰাখিটোলৈ যিটো মীন ৰাশিৰ ব্যক্তিসকল কেনেকুৱা ধৰণৰ হয় মীন ৰাশিৰ যিখিনি ব্যক্তি পাৰ্চন আছে সিহঁত হ'ল বৃহস্পতি অধিপতি গ্ৰহ বৃহস্পতি ভাল মানে চব ভাল বুলিয়েই কোৱা হয় কাৰণ বৃহস্পতি হ'ল গুৰু গুৰু বুলি কয় আৰু যে প্ৰেক্টিকেলি কয় গুৰু উখাই নামানে মিছ গুৰু মানে শ্ৰেষ্ঠজনক আমি কৰোঁ আমি টিচাৰক মানিব পাৰোঁ বা প্ৰফেচাৰবিলাক আমি হেৰি কৰোঁ গতিকে এজন যেতিয়া মীন ৰাশি ব্যক্তি পাৰ্চনবিলাক কি হ'ব সদায় ধীৰহস্তিৰ হ'ব সিহঁত ধাৰ্মিক হ'ব সিহঁত কি হ'ব সদায় মানে কি হ'ব ভোগী হ'ব মানে জাষ্ট ভোগ কৰি মানে ধৰক ভোগবিলাক যিটো কয় যে ৰজাবিলাক ভোগবিলাক কৰে গাড়ী লৈ যায় সিহঁতে সদায় মানে নতুন কিবা এটা ধৰক নতুন চাৰ্ট নতুন পেণ্ট বা আল্টিমেটলি ধৰক নতুন গাড়ী লৈ ভাল পাব আৰু সিহঁতে সিহঁতক চব মানে পূজ্য কৰিব মানে পূজ মানে মানে ৰেচপেক্ট কৰিব মানে আল্টিমেটলি
আৰু ইহঁতৰ বহুত মানুহ থাকিব মানে চাকৰ চাকৰ যিটো চাবৰদিনত কয় সেইখিনি মানুহৰ ইহঁতৰ লগত জড়িত হৈ থাকিব আৰু সিহঁতক মানে আল্টিমেটলি ৰেচপেক্ট কৰিব মানে তেখেতক মীন ৰাখি অধিপতি মানুহ লগ ৰেচপেক্ট কৰিব আৰু নিগেটিভ পইণ্টৰ পৰা যদি আমি চাব যাওঁ বা পাৰ্চনেল লাইফৰ পৰা আমি যদি চাব যাওঁ সিহঁতৰ অলপ পাৰিবাৰিক অলপ সমস্যা থাকিব বা সিহঁতৰ ব্লাড প্ৰেছাৰ ৰিলেটেড অলপ প্ৰব্লেম থাকিব বা পেটৰ বিষ মাজে মাজে হ'ব পাৰে মানে এনেকুৱা ধৰণৰ প্ৰব্লেম মানে আল্টিমেটলি আহিব এনেকুৱা ধৰণৰ সমস্যাত কেতিয়াবা কেতিয়াবা ভুগিব পাৰে হয় আমাৰ হাতত সময় নাই ইতিমধ্যে আমি 12টা ৰাশিৰ বিষয়ে আমি কথা পাতিলোঁ আৰু নিশ্চয়কৈ সকলোখিনিয়ে কোৱা হ'ল গতিকে এনেকুৱা ধৰণৰ বিশেষ বিশেষ বৈশিষ্ট্য বিশেষ ৰাশিৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় নহয় জানো আমাৰ হাতত সময় নাই প্ৰশান্ত ডাঙৰীয়া আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা ৰাখি সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব গতিকে আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট Hawkins Pressure Cooker, Unwanted 21 Days Garb Nirodhak Goli, Lia Agarbatti, TVS Apache RTR, Amul, The Taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti.